মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আহোম সাম্ৰাজ্যৰ তিনিজন শাসকৰ বিষয়ে আলোচনা কৰিবলৈ লোৱা হৈছে। প্ৰথমতে চাউলুং চুকাফা। চাউলুং চুকাফা আহোম সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক, আমি সকলোৱে জানো। আহোম সাম্ৰাজ্যৰ প্ৰীতিস্বৰূপ বুলিও জনা যায়। চাউলুং শব্দৰ, চাও আৰু লুং শব্দৰ পৰা উৎপত্তি হৈছে। চাও মানে ঈশ্বৰ, লুং মানে মহান। চুকাফাই অসমত সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিল 1228 খ্ৰীষ্টাব্দত, আৰু চুকাফাৰ মৃত্যু হৈছিলে 1268 খ্ৰীষ্টাব্দত, আৰু 1268 খ্ৰীষ্টাব্দলৈকে তেওঁ শাসন চলাইছিল। চুকাফাৰ ৰাজ অভিষেক 2 ডিচেম্বৰ 1228 খ্ৰীষ্টাব্দত হৈছিল। সেইবাবে অসমবাসীয়ে 2 ডিচেম্বৰ দিনটো চুকাফা দিৱস বা অসম দিৱস হিচাপে পালন কৰি আহিছে। বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাবোৰত প্ৰশ্ন সোধা দেখা যায়, 2 ডিচেম্বৰৰ দিনটো কি দিৱস হিচাপে পালন কৰা হয়, অসম দিৱস বা চুকাফা দিৱস। চুকাফাই যেতিয়া অসমত প্ৰৱেশ কৰিছিল, পাটকাই পৰ্বত পাৰ হৈ অসমত প্ৰৱেশ কৰিছিল, আৰু প্ৰৱেশ কৰা চনটো আছিল 1228 খ্ৰীষ্টাব্দ। আহোম সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক চুকাফা 1253 চনত চৰাইদেউত স্থায়ীকৈ আহোমসকলৰ প্ৰথম ৰাজধানী আছিল চৰাইদেউ, আৰু এই ৰাজধানী পাতিছিল চুকাফাই 1253 চনত। চুকাফা হান বংশৰ লোক আছিল। চুকাফাই ব্যৱহাৰ কৰা ভাষা আছিল টাই আহোম ভাষা বা টাই ভাষিক লোক আছিল। চুকাফাৰ শাসনৰ দিনত বা তেওঁৰ সাম্ৰাজ্যত দুটা গুৰুত্বপূৰ্ণ পদবী আছিল, বৰগোহাঁই আৰু বুঢ়াগোহাঁই। তেওঁৰ শাসনত সহায় কৰিবলৈ এই দুটা পদবীৰ সৃষ্টি কৰিছিল। বিভিন্ন পৰীক্ষাবিলাকত প্ৰশ্ন সোধা দেখা যায়, বৰগোহাঁই আৰু বুঢ়াগোহাঁই পদবী কোনে সৃষ্টি কৰিছিল? উত্তৰ হ'ব চুকাফা। চুকাফাই প্ৰতিষ্ঠা কৰা সাম্ৰাজ্য 600 বছৰ ধৰি অসমৰ শাসন চলাইছিল। অৰ্থাৎ 1228 খ্ৰীষ্টাব্দত প্ৰতিষ্ঠা কৰা আহোম সাম্ৰাজ্য প্ৰায় 600 বছৰ ধৰি ইয়াণ্ডাবু সন্ধিলৈকে অসমত শাসন চলাই গৈছিল। চুকাফা সমন্বয় ক্ষেত্ৰ ক'ত অৱস্থিত কেতিয়াবা প্ৰশ্ন সোধা দেখা যায়। ইয়াৰ উত্তৰ হ'ব যোৰহাট। ছাত্ৰ ছাত্ৰীসকল, এইখিনি আমি জানিলোঁ চুকাফাৰ বিষয়ে। আহা, এইবাৰ আমি আলোচনা কৰোঁ চুদাংফা। আহোম সাম্ৰাজ্যৰ এজন শাসক চুদাংফা, তেখেত ডাঙৰ দীঘল হৈছিল এটি ব্ৰাহ্মণ পৰিয়ালত। তেওঁক বামুনী কোঁৱৰ নামেৰেও জনা যায়। বামুনী কোঁৱৰ কোন আছিল? ইয়াৰ উত্তৰ হ'ব চুদাংফা। চুদাংফাক বামুনী কোঁৱৰ নামেৰে জনা যায়। চুকাফাই ৰাজধানী পাতিছিল চৰাইদেউত 1253 চনত। একেদৰে চুদাংফাই ৰাজধানী স্থানান্তৰ কৰিছিল স্বৰ্গুৱাত। মনত ৰাখিবা, স্বৰ্গুৱাত স্থান ৰাজধানী স্থানান্তৰ কৰিছিল চুদাংফাই। চুদাংফাৰ দিনৰ পৰা হিন্দু ধৰ্মৰ প্ৰভাৱ আহোম সাম্ৰাজ্যত অধিক বৃদ্ধি পাইছিল, কাৰণ চুদাংফা নিজে হিন্দু ধৰ্মাৱলম্বী লোকৰ ঘৰত ডাঙৰ দীঘল হৈছিল, ব্ৰাহ্মণ পৰিয়ালত ডাঙৰ দীঘল হৈছিল বাবে চুদাংফাৰ শাসনকালত হিন্দু ধৰ্মৰ প্ৰভাৱ বহুত বেছিকেই পৰিছিল। লগতে এইগৰাকী ৰজাৰ দিনতে ৰাজ্যাভিষেক পতা প্ৰথা বা কৰোনেশ্যন চেৰেমনি বা শিঙৰি ঘৰত উঠা যিটি প্ৰথা, এই প্ৰথা আহোম সাম্ৰাজ্যত প্ৰচলন হৈছিল। শিঙৰি ঘৰত উঠা যি প্ৰথা, এই প্ৰথা প্ৰচলন আৰম্ভ কৰিছিল চুদাংফাই। এইবাৰ আমি আলোচনা কৰিবলৈ লৈছোঁ সুহুংমুং। আহোম সাম্ৰাজ্যৰ এজন উল্লেখযোগ্য ৰজা, তেওঁ আছিল দিহিঙীয়া ফৈদৰ। তেওঁক দিহিঙীয়া ফৈদৰ সৰ্বশ্ৰেষ্ঠ কোঁৱৰ বুলিও জনা যায়। তেওঁক দিহিঙীয়া ৰজা বা ওপৰ জনা দিহিঙীয়া ৰজা বুলিও জনা যায়। হিন্দু ধৰ্মৰ লোকসকলৰ মতে তেওঁৰ নাম আছিল স্বৰ্গনাৰায়ণ। তেওঁ স্বৰ্গনাৰায়ণ নাম গ্ৰহণ কৰিছিল, লৈছিল। তেওঁৰ দিনৰ পৰা আহোম সাম্ৰাজ্যত কাগজে কলমে স্বৰ্গদেউ উপাধি ব্যৱহাৰ কৰিবলৈ লৈছিল।
এই স্বৰ্গদেউ উপাধি লোৱা প্ৰথমজন আহোম ৰজা আছিল চুহুংমুং। চুকাফাৰ দিনত কিন্তু স্বৰ্গদেউ উপাধি ব্যৱহাৰ কৰা নাছিল, বা আৰু চুহুংমুঙৰ আগৰ যিসকল ৰজা আছিলে, আহোম ৰজা আছিল, তেওঁলোকে স্বৰ্গদেউ উপাধি ব্যৱহাৰ কৰা নাছিল। চুহুংমুঙে দিহিং নদীৰ পাৰত বকাতা নামৰ ঠাইত ৰাজধানী পাতিছিল। এইটো এটা গুৰুত্বপূৰ্ণ আছিল চুহুংমুঙৰ কাৰণে, কাৰণ তেওঁ ৰাজধানী স্থানান্তৰ কৰিছিল। কলৈ স্থানান্তৰ কৰিছিল? বকতা। আৰু এই বকতা আছিল দিহিং নদীৰ পাৰত অৱস্থিত। চুহুংমুঙে শাসন কাৰ্য খুব ভালকৈ চলাবলৈ বিভিন্ন ধৰণৰ পদবী সৃষ্টি কৰিছিল। শদিয়াখোৱা গোহাঁই, মৰংগীখোৱা গোহাঁই পদবীৰো তেওঁ সৃষ্টি কৰিছিল। ইয়াৰ লগতে আহোম সাম্ৰাজ্যৰ যি শকাব্দ, যি প্ৰচলন আৰম্ভ হৈছিল, যেনেকৈ আমি জানো ভাস্কৰ বৰ্মাৰ দিনৰ পৰা ভাস্কৰাব্দ, তেনেকুৱা চুহুংমুঙৰ দিনৰ পৰা শকাব্দৰ প্ৰচলন আৰম্ভ হৈছিল। চুহুংমুঙে খুব গুৰুত্বপূৰ্ণ এটি পদবীৰ সৃষ্টি কৰিছিল, বৰগোহাঁই বুঢ়া গোহাঁই, সমমৰ্যাদাৰে বৰপাত্ৰ গোহাঁই পদবীৰ সৃষ্টি কৰিছিল। এইটো প্ৰায় পৰীক্ষাবিলাকত সোধা দেখা যায়, বৰপাত্ৰ গোহাঁই পদবী কোনে সৃষ্টি কৰিছিল? ইয়াৰ উত্তৰ হ'ব চুহুংমুং। কনচেং আছিল প্ৰথমজন বৰপাত্ৰ গোহাঁই, আৰু কনচেং বৰগোহাঁইৰ নেতৃত্বতে তুৰ্বকক আহোম ৰজাই পৰাস্ত কৰিছিল। চুহুংমুঙৰ দিনত 1532 চনত বংগৰ সেনাপতি তুৰ্বকৰ নেতৃত্বত মুছলমান সৈন্যই অসম আক্ৰমণ কৰিছিল। এইটো উল্লেখযোগ্য এটি আক্ৰমণ আছিল, আৰু এই আক্ৰমণতে ফ্ৰাচেংমং বৰগোহাঁই নিহত হৈছিল। তুৰ্বকৰ বিৰুদ্ধে যুদ্ধ কৰি তেওঁ নিহত হৈছিল, আৰু তেওঁৰ পত্নী মুলাগাভৰুৱেও যুদ্ধত নামিছিল যদিও তুৰ্বকৰ বিৰুদ্ধে পৰাস্ত হৈছিল। কিন্তু শেষলৈ কনচেং বৰপাত্ৰ গোহাঁইৰ নেতৃত্বত তুৰ্বকসকলক পৰাস্ত কৰিছিল। ছ' এই যি যুদ্ধ বা ইয়াত যিকেইটা ঘটনা হৈছিল, এই ঘটনাকেইটাৰ পৰা প্ৰশ্ন অহাৰ সম্ভাৱনা বহুত অধিক। বিশেষকৈ তুৰ্বকৰ আহোম সাম্ৰাজ্যৰ আক্ৰমণ কেতিয়া হৈছিল? 1532 চন। আৰু তুৰ্বকৰ লগত যুদ্ধ কৰি বৰগোহাঁই ফ্ৰাচেংমং নিহত হৈছিল, তেওঁৰ পত্নী মুলাগাভৰু যুদ্ধ কৰিছিল আৰু নিহত হৈছিল, কিন্তু শেষলৈ কনচেং বৰপাত্ৰ গোহাঁইৰ নেতৃত্বত তুৰ্বকৰ সৈন্যবাহিনীক পৰাস্ত কৰিবলৈ সক্ষম হৈছিল। 1510 চনত চুহুংমুঙৰ নেতৃত্বত লোকপিয়ল গণনা আৰম্ভ হৈছিল, অৰ্থাৎ জনসাধাৰণৰ যি গণনা আৰম্ভ কৰিছিল, প্ৰথমজন আহোম ৰজা আছিল চুহুংমুং। শ্ৰী শ্ৰী স্বৰ্গ নাৰায়ণৰ জন্ম কথা টাই ভাষাত লিখা বুৰঞ্জী প্ৰথম লিখা আৰম্ভ হৈছিলে চুহুংমুঙৰ দিনৰ পৰা। শ্ৰী শ্ৰী স্বৰ্গ নাৰায়ণৰ জন্ম কথা মনত ৰাখিবা, শ্ৰী শ্ৰী স্বৰ্গ নাৰায়ণৰ জন্ম কথা যি আহোম বুৰঞ্জী টাই ভাষাত লিখা আৰম্ভ কৰিছিল, আৰু এইটো আৰম্ভ কৰিছিল চুহুংমুঙৰ নেতৃত্বত। চুহুংমুঙৰ যি অৱদান বা উল্লেখযোগ্য যি ঘটনাৱলী তেওঁৰ দিনত হৈছিল, আৰু তেখেতৰ যি শাসন ব্যৱস্থা আছিল, সেই শাসন ব্যৱস্থাৰ কাৰণে চুহুংমুঙক অসমৰ নেপোলিয়ন বুলি কোৱা হয়। অসমৰ নেপোলিয়ন বুলি কাক কোৱা হয়? চুহুংমুং। এইটো মনত ৰাখিব। আজি এই ভিডিঅ'টোৰ জৰিয়তে তিনিজন আহোম সাম্ৰাজ্যৰ বা আহোম শাসকৰ বিষয়ে আলোচনা কৰা হ'ল। প্ৰতিষ্ঠাপক আহোম ৰজা চুকাফা, বামুনি কোঁৱৰ সুদাংফা, আৰু অসমৰ নেপোলিয়ন চুহুংমুং, তিনিওজন শাসকৰ যি উল্লেখযোগ্য ঘটনাবোৰ বিভিন্ন পৰীক্ষাসমূহত প্ৰশ্ন হোৱা দেখা যায়। তো আশা কৰোঁ ভিডিঅ'